নমস্কাৰ মই উৎপল পাটনাৰ গান্ধী ময়দানৰ এই ছবিখন 26 জানুৱাৰী অৰ্থাৎ আজি গণৰাজ্য দিৱসৰ অনুষ্ঠানত একেলগে বহাৰ ব্যৱস্থা কৰা হয় মুখ্যমন্ত্ৰী নীতিশ কুমাৰ আৰু উপমুখ্যমন্ত্ৰী তেজস্বী যাদৱক কিন্তু লক্ষণীয়ভাৱে মুখ্যমন্ত্ৰীৰ কাষৰ চকীখন এৰি তেজস্বী যাদৱ গৈ বহেগৈ বিধানসভাৰ অধ্যক্ষৰ সৈতে আন এখন চকীত ছটা দৃশ্যপটে প্ৰমাণ কৰে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ আৰু তেজস্বী যাদৱৰ মাজৰ দূৰত্ব দৃশ্যপট এক 29 ডিচেম্বৰ 2023 দিল্লীত অনুষ্ঠিত হয় জে ডিউৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক সভা এই বৈঠকত লোকসভা নিৰ্বাচনৰ মাত্ৰ 4 মাহ পূৰ্বে ৰাষ্ট্ৰীয় সভাপতি পদৰ পৰা পদত্যাগ কৰিব লগা হয় লালন সিঙে এই পদৰ দায়িত্ব নিজে লৈ নীতিশ কুমাৰে কোৱা হৈছিল যে লালন সিং আৰু লালু যাদৱৰ ঘনিষ্ঠতা বহু পৰিমাণে বৃদ্ধি পাইছে লালন সিঙে নীতিশ কুমাৰক ইণ্ডিয়া এলায়েন্সত থাকিবলৈ হেঁচা প্ৰয়োগ কৰিছিল যাৰ বাবে লোকসভা নিৰ্বাচনৰ পূৰ্বেই দলৰ কামান্ড লয় নীতিশ কুমাৰে দৃশ্যপট 2 20 জানুৱাৰী 2024 নীতিশ কুমাৰে জে ডি ইউ দলৰ 21 জনীয়া এটা নতুন টীম গঠন কৰে এই তালিকাৰ পৰা লালন সিঙৰ ঘনিষ্ঠ 7 জনৰ ভিতৰত 6 জনৰ নাম বাদ দিয়ে জে ডি ইউৱে বিপৰীতে নীতিশ কুমাৰে নিজৰ বিশ্বাসযোগ্য লোকৰ এটা নতুন দল গঠন কৰে কোৱা হৈছিল যে নীতিশ কুমাৰে কোনো এক ডাঙৰ সিদ্ধান্ত ল'বলৈ গৈ আছে যাৰ বাবে তেওঁ দলত এই পৰিৱৰ্তন কৰিছিল দৃশ্যপট 3 20 জানুৱাৰী 2024 মন কৰক বিহাৰ চৰকাৰৰ হৈ স্বাস্থ্য বিভাগে বাতৰি কাকতত প্ৰকাশ কৰা সম্পূৰ্ণ পৃষ্ঠাৰ এই বিজ্ঞাপনটোলৈ এই বিজ্ঞাপনত স্বাস্থ্যমন্ত্ৰী আৰু ৰাজ্যৰ উপ মুখ্যমন্ত্ৰীৰ কোনো ছবি নাছিল এই বিজ্ঞাপনটোক বিহাৰত জে ডি ইউ আৰু আৰ জে ডিৰ মাজৰ সম্পৰ্কৰ অৱনতি ঘটাৰ লক্ষণ বুলি গণ্য কৰা হৈছিল দৃশ্যপট 4 20 জানুৱাৰী 2024 নীতিশ কুমাৰে আৰ জে ডিৰ কোটাৰ 3গৰাকী জ্যেষ্ঠ মন্ত্ৰীৰ পৰ্টফলিঅ' সলনি কৰে তেওঁ ভূমি সংস্কাৰ আৰু ৰাজহ মন্ত্ৰী আলোক মেহতাক শিক্ষামন্ত্ৰী হিচাপে নিযুক্তি দিয়ে একে সময়তে ললিত যাদৱক ভূমি সংস্কাৰ আৰু ৰাজহ মন্ত্ৰী চন্দ্ৰশেখৰক শিক্ষামন্ত্ৰীৰ পৰা বিভাগ সলনি কৰি চুপাৰী মন্ত্ৰীৰূপে নিযুক্তি প্ৰদান কৰে দৃশ্যপট 5 21 জানুৱাৰী 2024 সমষ্টিপুৰত শ্ৰীৰাম জানকী চিকিৎসা মহাবিদ্যালয়ৰ উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হয় য'ত উপস্থিত আছিল মুখ্যমন্ত্ৰী নীতিশ কুমাৰ আৰু উপ মুখ্যমন্ত্ৰী তেজস্বী যাদৱ নীতিশ কুমাৰে ভাষণ প্ৰদান কৰি থকাৰ সময়ত মঞ্চৰ তলত তেজস্বী জিন্দাবাদৰ শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলা হৈছিল বিপৰীতে তেজস্বী যাদৱে শ্লোগান দি থকা লোকসকলক এবাৰো শান্ত হ'বলৈ আহ্বান জনোৱা নাছিল মাত্ৰ 10 মিনিট ভাষণ প্ৰদান কৰি উভতি গৈছিল নীতিশ কুমাৰ দৃশ্যপট 6 25 জানুৱাৰী 2024 মাত্ৰ 15 মিনিটৰ ভিতৰতে সমাপ্ত হয় মন্ত্ৰীসভাৰ বৈঠক আনকি মন্ত্ৰী বিষয়াসকলৰ ব্ৰেকফাষ্টো তেতিয়া শেষ হোৱা নাছিল মুখ্যমন্ত্ৰী নীতিশ কুমাৰ নামি আহিছিল লিফ্টেৰে আৰু উপ মুখ্যমন্ত্ৰী তেজস্বী যাদৱ নামি আহিছিল সচিবালয়ৰ চিৰিৰে এনে 6টাকৈ দৃশ্যপটে প্ৰমাণ কৰিছিল নীতিশ কুমাৰ আৰু তেজস্বী যাদৱৰ দূৰত্ব বৃদ্ধিৰ কিন্তু লোকসভা নিৰ্বাচনৰ পূৰ্বে পুনৰ এই মিত্ৰতা ভংগৰ কাৰণ কি ৰাজনৈতিক বিশ্লেষকসকলৰ মত যে নীতিশ কুমাৰে কেতিয়াও নিবিচাৰিব যে তেওঁৰ দলৰ সাংসদৰ সংখ্যা হ্ৰাস পাওক তেওঁৰ দলৰ অধিকাংশ সাংসদে এন ডি এৰ সৈতে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰাৰ খবৰ প্ৰকাশ পাইছে যোৱা 13 ডিচেম্বৰত নীতিশ কুমাৰে কৈছিল 2025 চনৰ নিৰ্বাচনত তেজস্বী যাদৱৰ নেতৃত্বত যুঁজাৰ কথা তেজস্বী যাদৱক মুখ্যমন্ত্ৰীৰ পদ এৰি দিবলৈ চাপ বৃদ্ধি পাইছিল নীতিশ কুমাৰৰ ওপৰত যাৰ বাবে আগন্তুক পথ কঠিন হৈ আহিছে নীতিশ কুমাৰৰ বাবে ৰাম মন্দিৰ অভিষেকৰ পাছত বিজেপিৰ সপক্ষে বতাহ দেখি পুনৰ বিজেপিত যোগদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে নীতিশ কুমাৰে 2023 চনৰ অক্টোবৰ মাহত ইণ্ডিয়া টিভি চি এন এক্সে এক সমীক্ষা প্ৰকাশ কৰি কৈছিল যে যদি জে ডি ইউ আৰু আৰ জে ডিয়ে একেলগে নিৰ্বাচনত অৱতীৰ্ণ হয় তেন্তে আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হ'ব জে ডি ইউৰ লোকসভাৰ 40খন আসনৰ ভিতৰত 24খনত এন ডি এ আৰ জে ডিয়ে 7খন জে ডি ইউৱে 7খন আৰু কংগ্ৰেছে 2খন আসন লাভ কৰিব পাৰে অৰ্থাৎ জে ডি ইউৰ সাংসদৰ সংখ্যা 16ৰ পৰা অৱনমিত হৈ হ'বগৈ 7জন ইফালে বিহাৰত অতি গুৰুত্বপূৰ্ণ জাতিৰ ৰাজনীতি বিহাৰত ই বি চি অৰ্থাৎ অতি পিছপৰা শ্ৰেণীৰ জনসংখ্যা 30% এই ভোট বেংকত সৰ্বাধিক দখল আছে নীতিশ কুমাৰৰ জে ডি ইউ দলৰ বিজেপিয়ে লোকসভা নিৰ্বাচনত যিকোনো মূল্যৰ বিনিময়ত এই ভোট বেংক নিজৰ পক্ষলৈ নিবলৈ চেষ্টা কৰিছে কৰ্পূৰী ঠাকুৰক ভাৰত ৰত্ন প্ৰদান কৰাটো এই কৌশলৰে অংশ গতিকে নীতিশ কুমাৰে হেৰুৱাব নিবিচাৰিব এই ভোট বেংক অৰ্থাৎ তেজস্বী যাদৱক মুখ্যমন্ত্ৰী হোৱাৰ পৰা আঁতৰাই ৰখা জে ডি ইউৰ সাংসদৰ সংখ্যা হ্ৰাসত বাধা আৰোপ কৰা নিজৰ ভোট বেংক হেৰুৱাব নিবিচৰা আদি কাৰণতেই নীতিশ কুমাৰ পুনৰ এবাৰ বিজেপিৰ সৈতে মিত্ৰতাৰ পাশত আবদ্ধ হ'ব বুলি লাভ কৰিছে চৰ্চা কিন্তু 2010 চনত 115খন আসনৰ পৰা 2015 চনত 71খন আসন আৰু 2020 চনত মাত্ৰ 43খন আসনলৈ হ্ৰাস পোৱা নীতিশ কুমাৰৰ জে ডি ইউৰ আগন্তুক ৰাজনীতিয়ে কি মূৰ লয় সেয়া হ'ব লক্ষণীয় ইউ পি এছ চি এ পি এছ চি এছ এছ চি বা অন্যান্য কম্পিটিটিভ এক্সামৰ বাবে এতিয়াৰে পৰা আপুনিও বিনামূলীয়াকৈ লাভ কৰিব প্ৰস্তুতিমূলক ক্লাছ এলিভেটেড এক্সেলেঞ্চ আই এছ একাডেমীৰ ক্লাছৰুমৰ পৰা প্ৰতি দেওবাৰে চাওক দি ক্ৰছ কাৰেণ্টত